সকলোকে নমস্কাৰ জনাইছোঁ মই এনে এটা মিনিভ্লগৰ পৰা এয়া আমি দুইজন ওলালোঁ ডিব্ৰুগড়লৈ বুলি স্কুটীখনত তেল কম থকাত সি অলপমান তেল উভৰাই ল'লোঁ তাৰপৰা আহি ডিব্ৰুগড়ৰ পাই গ'লোহি তেওঁ আচলতে কাম আছিলে বেংকত তেওঁ বেংকলৈ গ'ল কাষতে আকৌ বিশালখন লাগি আছে মই বোলো ব'লা এবাৰ বিশালত সোমাই যাওঁ তেওঁ সোমাবলৈ মন কৰা নাছিলে বোলো ব'লাচোন চাই যাওঁ ফিফ্টি পাৰ্চেণ্ট অফাৰ দি আছিলে কিন্তু ঠাণ্ডা দিনৰ কাপোৰে ঠাণ্ডা দিনৰ কাপোৰ কিনিলেতো এতিয়া লাভেই নহ'ব যিহেতু ঠাণ্ডা যাবলৈ হৈছে আৰু লাহেকৈ তাৰপিছত ভিতৰত গৈ চালোঁগৈ বোলো কিবা পচন্দ আহিলে ল'ম যিহেতু বেটিৰ জন্মদিন আহি আছে কিন্তু লোৱা নহ'লে মানে তেওঁ পচন্দ নহ'লে আৰু ভিতৰত কালেকশ্যনবোৰ দেখি ভাল লাগিছে কিন্তু ঠাণ্ডা দিনৰহে মানে গৰম দিনৰ কালেকশ্যন অহাই নাইকিয়া তাৰপিছত তেওঁ আকৌ জীনছ চাইছিলে বেটিলৈ বুলি কিন্তু পচন্দ নহ'লে কাষতে আকৌ টি চাৰ্ট কেইটামান আছিলে বৰ মৰম লগা পচন্দ মানে বেটীৰ চাইজত নাহাৰ কাৰণে ল'ব নোৱাৰিলোঁ তাৰ পৰা ওলাই আহিলোঁ বতৰটো যে ইমান বেয়া এইকেইদিন গেলা হৈ আছিলে ৰাস্তা পদূলি দেখিছে একেবাৰে গেলি আছে আজি কিন্তু বতৰ মুকলি কৰিছে তাৰপৰা আহি আকৌ ট্ৰেণ্ডত সোমালোঁ যিহেতু তাইৰ বাৰ্থডে আহি আছে ড্ৰেছটোতো ল'বই লাগিব তাত গৈ কিন্তু পচন্দ হ'ল দেই বৰ ধুনীয়া ধুনীয়া ড্ৰেছ কেইটামান পচন্দ হ'ল এয়া মিষ্টাৰৰ পচন্দ ব্লেকটো মোৰ আকৌ এইটোহে পচন্দ কোনটো ভাল লাগিছে জনাবচোন মোৰ যে নিজেহে পিন্ধো পিন্ধো লাগিছে পাই ইমান মৰম লগা ড্ৰেছকেইটা তাৰে এটা ল'লোঁ বাৰু পচন্দ লগা কাৰণে আপোনালোকে জনাব দেই কোনটো ভাল লাগিছে তাৰপিছত তাৰপৰা ওলাই আহি দেখিলোঁ বতৰটো আকৌ একে ক'লা কৰি আনিছে মই বোলো ঝালমুৰি খাইহে যাম দেই সিফালে তাই দুটা বজাত বেটীৰ স্কুল ছুটী হ'ব তাই যিহেতু স্কুল গ'ল ঘৰো পাবগৈ লাগিব ধুমাৰ ধুম জালমুৰি এইখিনি থুচি লৈছোঁ আৰু মানে জালমুৰি মেইন খাবই লাগিব তাৰপিছতে আকৌ আমাৰ মোহনবাৰীৰ দাদা এজন আছিলে আমাক লগালোঁ বোলো আপুনি থাকক আমি যাওঁ আজি আকৌ আমি মেডিকেল ৰ'দ হৈ আহোঁতে আমাৰ বেটী এইখনতে জন্ম হৈছিলে এম জি এম হস্পিটেল দেখি মনত পৰি গ'ল তাতে আকৌ এইটো জন্ম মাহ তাই তাৰপিছতে এয়া অসম চিকিৎসা মহাবিদ্যালয় আজি আমি এ পি এন দি আহিলোঁ ঘৰলৈ এইকণ জেগা মোৰ খুব ভাল লাগে ইমান যে ভিৰ থাকে এইকণ জেগা আৰু সকলোখিনি ব্যস্ত হৈ থাকে ভয়ো লাগে এই হাস্পতালখন আহি পাই পাই যোৱাৰ লগে লগে আজিও মোৰ ভিডিঅ'টো ইমানেই ভাল লাগিলে জনাব